নমস্কাৰ, আপোনালোক সকলোকে আমাৰ ইউটিউব চেনেল কাচিয়লিলৈ স্বাগতম জনালোঁ। আজি আমি SCERT D.El.Ed এণ্ট্ৰেন্স এক্সামৰ 2022 চনত হৈ যোৱা প্ৰশ্নকাকতখন আলোচনা কৰিম। তেতিয়াহ'লে আহকচোন, দেৰি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব বুলি আশা কৰিলোঁ। ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে, জৈৱ বৈচিত্ৰ দিৱস কেতিয়া পালন কৰা হয়? শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ কটো, 22 মে' তাৰিখে জৈৱ বৈচিত্ৰ দিৱস পালন কৰা হয়। সমগ্ৰ বিশ্বত 22 মে' তাৰিখে আন্তৰ্জাতিক জৈৱ বৈচিত্ৰ দিৱস পালন কৰা হয়। 2000 চনৰ ডিচেম্বৰ মাহত ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদে গ্ৰহণ কৰা এই দিৱসৰ লক্ষ্য হৈছে চলি থকা জৈৱ বৈচিত্ৰৰ বিষয়সমূহৰ বিষয়ে সজাগতা সৃষ্টি কৰাৰ লগতে আমাৰ গ্ৰহটোৰ উদ্ভিদ আৰু প্ৰাণীসমূহ জীয়াই ৰাখিবলৈ প্ৰয়োজনীয় প্ৰত্যাহ্বানসমূহৰ বিষয়ে অধিক বুজাবুজিৰ সৃষ্টি কৰা। নেক্সট কুৱেশ্যনটো হৈছে, উত্তৰ মেৰু অঞ্চলৰ আটাইতকৈ দীঘল দিনটো হৈছে? শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ খটো, 21 জুন তাৰিখটো। 22 ডিচেম্বৰ তাৰিখটো উত্তৰ গোলাৰ্ধৰ আটাইতকৈ ছুটি দিন। দক্ষিণ গোলাৰ্ধৰ আটাইতকৈ দীঘল দিনটো হৈছে 22 ডিচেম্বৰ আৰু ছুটি দিনটো হৈছে 21 জুন তাৰিখটো। 21 মাৰ্চ আৰু 23 ছেপ্টেম্বৰত সূৰ্যৰ ৰশ্মি পোনপটীয়াভাৱে বিষুৱ ৰেখাৰ ওপৰত পৰে বাবে দিন ৰাতি সমান হয়। নেক্সট কুৱেশ্যনটো হৈছে, তলৰ কোনটো অনুচ্ছেদ শিক্ষাৰ অধিকাৰৰ লগত জড়িত? উত্তৰটো হৈছে অপশ্যন নম্বৰ গটো, অনুচ্ছেদ 21A। শিক্ষাৰ অধিকাৰ আইন, ৰাইট টু এডুকেশ্যন এক্ট অনুসৰি 6-14 বছৰৰ সকলো শিশুকে বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষা প্ৰদান কৰিব লাগিব। শিক্ষাক মৌলিক অধিকাৰ হিচাপে 2002 চনত ভাৰতৰ সংবিধানৰ 86তম সংশোধনী অনুসৰি প্ৰণয়ন কৰা হৈছিল। সংবিধানৰ 21A অনুচ্ছেদত অন্তৰ্ভুক্ত কৰা হৈছে। নেক্সট কুৱেশ্যনটো হৈছে, ৰাজ্যসভালৈ ৰাষ্ট্ৰপতিয়ে কিমানজন সদস্য মনোনীত কৰে? উত্তৰটো হৈছে অপশ্যন নম্বৰ গটো, 12জন সদস্য মনোনীত কৰে। ৰাজ্যসভাৰ সৰ্বোচ্চ আসনৰ সংখ্যা হৈছে 250খন। বৰ্তমান আসনৰ সংখ্যা হৈছে 245খন। ইয়াৰে 233খন আসন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ পৰা আহে, বাকী 12খন আসন ৰাষ্ট্ৰপতিয়ে মনোনীত কৰে। নেক্সট কুৱেশ্যনটো হৈছে, অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানত প্ৰথম ব্যাঘ্র প্ৰকল্প আৰম্ভ কৰা হৈছিল? শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ খটো, মানাহ ৰাষ্ট্ৰীয় উদ্যানত 1973 চনত মানাহত প্ৰথম আৰম্ভ কৰা হৈছিল। বৰ্তমান নামেৰি আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত ব্যাঘ্র প্ৰকল্প সংৰক্ষণ কেন্দ্ৰ আছে। নেক্সট কুৱেশ্যনটো হৈছে, ফুলগুৰি ধাৱা কিমান চনত সংঘটিত হৈছিল? শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ খটো, 1861ত। ফুলগুৰি ধাৱা হৈছে ব্ৰহ্মপুত্ৰৰ উপত্যকাৰ প্ৰথমটো কৃষক বিদ্ৰোহ। ব্ৰিটিছ চৰকাৰে অসমত আফু খেতি নিষিদ্ধ কৰাৰ পৰিণতিস্বৰূপে এই বিদ্ৰোহৰ সূচনা হৈছিল। ৰঙিয়াৰ কৃষক বিদ্ৰোহ হৈছিলে 1893ত। পথৰুঘাটৰ ৰণ হৈছিলে 1894ৰ 28 জানুৱাৰীত। পথৰুঘাটৰ ৰণৰ কাৰণ আছিল অযুক্তিকৰ খাজানা বৃদ্ধি। নেক্সট কুৱেশ্যনটো হৈছে, সম্পত্তিৰ অধিকাৰ কোনটো সংশোধনীৰ দ্বাৰা বাতিল কৰা হৈছে? শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ খটো, 44তম সংশোধনী অনুসৰি। 1978 চনৰ 44তম সংশোধন অনুসৰি সম্পত্তি অধিকাৰটো বাতিল কৰা হৈছে। নেক্সট কুৱেশ্যনটো হৈছে, ইটাখুলি ৰণৰ সময়ত আহোম ৰজা কোন আছিল? শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ গটো, গদাধৰ সিংহ। 1682ত আহোম ৰজা গদাধৰ সিংহৰ দিনত আহোম আৰু মোগলৰ মাজত ইটাখুলি ৰণ সংঘটিত হৈছিল। নেক্সট কুৱেশ্যনটো হৈছে, ব্ৰিটিছৰ বিৰুদ্ধে যুঁজ দিয়া প্ৰথম আহোম ৰাজকোঁৱৰজন আছিল? শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ খটো, গুমধৰ কোঁৱৰ। নেক্সট কুৱেশ্যনটো হৈছে, প্ৰতিবন্ধী দিৱস কেতিয়া পালন কৰা হয়? শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ গটো, 3 ডিচেম্বৰ তাৰিখে পালন কৰা হয়।
নেক্সট কুৱেশ্যনটো হৈছে 15 মাৰ্চ দিনটো কি দিবস হিচাপে পালন কৰা হয়। শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ খটো গ্ৰাহক সুৰক্ষা দিবস হিচাপে পালন কৰা হয়। অপশ্যন কত দেখিছে জল দিবস 22 মাৰ্চ তাৰিখে পালন কৰা হয়। আৰু গত আছে বন্যপ্ৰাণী দিবস 3 মাৰ্চ তাৰিখে পালন কৰা হয়। নেক্সট কুৱেশ্যনটো হৈছে কোনখন চহৰক চিটি অফ 7 হিলছ নামেৰে জনাজাত। শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ 2 ৰোম চহৰক জনা যায়। নেক্সট কুৱেশ্যনটো হৈছে ৰাছিয়াৰ বৰ্তমান ৰাষ্ট্ৰপতিজনৰ নাম কি। শুদ্ধ উত্তৰটো হৈছে ভ্লাডিমিৰ পুটিন। 2012 চনৰ পৰা বৰ্তমানলৈকে ৰাষ্ট্ৰপতি হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে। নেক্সট কুৱেশ্যনটো হৈছে ব্ৰিটিছে কেতিয়াৰ পৰা কেতিয়ালৈকে অসমত শাসন চলাইছিল। শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ খটো 1826ৰ পৰা 1947লৈকে ৰাজত্ব চলাইছিল। নেক্সট কুৱেশ্যনটো হৈছে ডিমাপুৰ কোন বংশৰ ৰাজধানী। শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ খটো কছাৰী ৰাজ্যৰ ৰাজধানী। নেক্সট কুৱেশ্যনটো হৈছে চৰ্ত বিলোম নীতি কেতিয়া প্ৰৱৰ্তন কৰা হৈছিল। উত্তৰটো হৈছে অপশ্যন নম্বৰ কটো 1848ত চৰ্ত বিলোম নীতি প্ৰৱৰ্তন কৰা হৈছিল। চৰ্ত বিলোম নীতিৰ দ্বাৰা ডেলহাউচিয়ে নিয়ম কৰিছিল যে যদি কোনোবা দেশীয় ৰজাই নিজৰ পুত্ৰ নথকাৰ বাবে আন কাৰোবাক তুলনীয় পুত্ৰ হিচাপে ৰাখে তেতিয়া সেই তুলনীয় পুত্ৰই ৰজাৰ মৃত্যুৰ পাছত ৰাজ্যৰ উত্তৰাধিকাৰী হ'ব নোৱাৰিব। সেই দেশীয় ৰাজ্যখন ৰজাৰ মৃত্যুৰ পাছত ব্ৰিটিছ সাম্ৰাজ্যৰ অন্তৰ্ভুক্ত কৰি লোৱা হ'ব। চৰ্ত বিলোপ নীতিটোক ইংৰাজীত ডক্টৰেন অফ লেপ্স বুলি কোৱা হয়। চৰ্ত বিলোম নীতি প্ৰৱৰ্তন কৰিছিল লৰ্ড ডেলহাউচিয়ে। চৰ্ত বিলোম নীতিৰ দ্বাৰা ব্ৰিটিছ সাম্ৰাজ্যৰ অন্তৰ্ভুক্ত কৰা ৰাজ্যসমূহ হ'ল হাটাৰা, নাগপুৰ, চম্বলপুৰ, উদয়পুৰ, কৌৰলী আৰু ঝান্সি। নেক্সট কুৱেশ্যনটো হৈছে বায়ুমণ্ডলৰ কোনটো স্তৰত বতাহ বৰষুণ সংঘটিত হয়। শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ কটো ট্ৰপ'স্ফিয়াৰত। বায়ুমণ্ডলৰ স্তৰ 4টা, সেইকেইটা কমে ট্ৰপ'স্ফিয়াৰ, ষ্টেট'স্ফিয়াৰ, মেছ'স্ফিয়াৰ আৰু থাৰ্ম'স্ফিয়াৰ। প্ৰতিটো স্তৰৰে কিছুমান সুকীয়া বৈশিষ্ট্য আছে। ট্ৰপ'স্ফিয়াৰত বতাহ, বৰষুণ, ধুমুহা আদি পৰিঘটনাবোৰ সংঘটিত হয়। নেক্সটটো হৈছে ষ্টেট'স্ফিয়াৰ। এই স্তৰৰ মাজেদি উৰাজাহাজ চলাচল কৰিবলৈ সুবিধাজনক আৰু অজন গেছৰ স্তৰো ইয়াতে পোৱা যায়। নেক্সটটো হৈছে মেছ'স্ফিয়াৰ। বায়ুমণ্ডলৰ এই স্তৰত উল্কা দেখা যায়। 80 কিলোমিটাৰ উচ্চতালৈ এই স্তৰটো বিয়পি আছে। নেক্সটটো হৈছে থাৰ্ম'স্ফিয়াৰ। এই স্তৰে ৰেডিঅ' তৰংগ শুনাত সহায় কৰে। নেক্সট কুৱেশ্যনটো হৈছে NEP 2020ৰ মতে SSSAৰ সম্পূৰ্ণ নামটো হ'ল ষ্টেট স্কুল ষ্টেণ্ডাৰ্ড অথৰিটি। নেক্সট কুৱেশ্যনটো হৈছে লিখিত সংবিধান নথকা দেশখন হ'ল। শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ খটো ইংলেণ্ডত লিখিত সংবিধান নাই। নেক্সট কুৱেশ্যনটো হৈছে লাইকেন কি। উত্তৰটো হৈছে এবিধ উদ্ভিদ যি স্বপোষী আৰু পৰপোষী বা উভয় ধৰণে পৰিপুষ্টি গ্ৰহণ কৰে। হেলাই আৰু ভেঁকুৰৰ সমন্বয়ত গঠিত এবিধ সহজীৱী। ভেঁকুৰে হেলাইক আশ্ৰয়, পানী আৰু খনিজ লৱণ যোগান ধৰে আৰু ইয়াৰ পৰিৱৰ্তে হেলাই সালোকসংশ্লেষণৰ দ্বাৰা প্ৰস্তুত কৰা খাদ্য ভেঁকুৰক যোগান ধৰে। নেক্সট কুৱেশ্যনটো হৈছে সালোকসংশ্লেষণৰ সময়ত উদ্ভিদে কি গেছ গ্ৰহণ কৰে। উত্তৰটো হৈছে অপশ্যন নম্বৰ কটো কাৰ্বন ডাই অক্সাইড। হালুক সংশ্লেষণৰ সময়ত উদ্ভিদে পত্ৰৰন্ধ্ৰৰ জৰিয়তে কাৰ্বন ডাই অক্সাইড গ্ৰহণ কৰে। নেক্সট কুৱেশ্যনটো হৈছে ভেঁকুৰ গজিব পৰা ঠাই অপশ্যনত আছে কেৱল আচাৰত, গেলা পচা অথবা মৃত বস্তুত, কাপোৰ বা চামৰা সামগ্ৰীত আৰু 4 নম্বৰটোত আছে ওপৰত উল্লেখ কৰা সকলোবোৰ। শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ 4টো ওপৰত উল্লেখ কৰা সকলোবোৰ। নেক্সট কুৱেশ্যনটো আছে অমিলটো বিচাৰি উলিওৱা। অপশ্যনত আছে সোৱণশিৰি, জীয়াভৰলী আৰু
ধনশিৰি। ইয়াৰ অমিলটো হৈছে ধনশিৰি, কিয়নো সোৱণশিৰি আৰু জীয়াভৰলী উত্তৰ পাৰৰ নদী ব্ৰহ্মপুত্ৰৰ আৰু ধনশিৰি দক্ষিণ পাৰৰ নদী। নেক্সট কুৱেশ্যনটো হৈছে অমৰলতা কি? শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ খটো, এবিধ পৰজীৱী উদ্ভিদ। যিবোৰ জীৱই উদ্ভিদ বা প্ৰাণীৰ দেহৰ পৰা খাদ্য শোষণ কৰি জীয়াই থাকে তাক পৰজীৱী বোলে, যেনে অমৰলতা। যিবোৰ জীৱই সৰল দ্ৰব্যৰ পৰা নিজৰ খাদ্য নিজে প্ৰস্তুত কৰি ল'ব পাৰে তেনেধৰণৰ জীৱক স্বপোষী উদ্ভিদ বোলে। যিবোৰ জীৱই মৃত গেলি পচি যোৱা বস্তুৰ পৰা পুষ্টি আহৰণ কৰে সেইবোৰ উদ্ভিদক মৃতজীৱী উদ্ভিদ বোলে, যেনে ভেঁকুৰ। নেক্সট কুৱেশ্যনটো হৈছে বিউটিফুল শব্দটো অনুক্ৰমত সজালে প্ৰথম আৰু শেষৰ আখৰ দুটা কি কি হ'ব? বিউটিফুল শব্দটোত থকা আখৰকেইটা আমি যদি ক্ৰমত সজাই লওঁ তেতিয়া হ'ব, প্ৰথমতে এটো আছে, বিউটিফুলত এ আছে যিহেতু এ হ'ব, তাৰপাছত বিটো হ'ব, তাৰপাছত ইটো হ'ব, তাৰপাছত এফটো, তাৰপাছত আইটো, তাৰপাছত এল টি ইউ ইউ, দুটা ইউ আছে, পিছত দুটা ইউ হ'ব। আৰু এইটো যেতিয়া ক্ৰমত সজাই ল'লোঁ, সজাই লোৱাৰ পাছত প্ৰথম আখৰটো কি হ'ল, এ হ'ল, আৰু শেষৰ আখৰটো কি হ'ল, ইউ হ'ল, গতিকে দুটা আখৰ দুটা এ আৰু ইউ। নেক্সট কুৱেশ্যনটো হৈছে তলৰ কোনটো নবীকৰণযোগ্য সম্পদ? অপশ্যনত আছে কয়লা, মাটি আৰু খাৰুৱা তেল। এই প্ৰশ্নটো মই কৈ নিদিওঁ, আপোনালোকলৈ এৰিছোঁ, আপোনালোকে মোক ইয়াৰ শুদ্ধ উত্তৰটো কমেণ্ট বক্সত জনাব। তেতিয়াহ'লে বন্ধু বান্ধৱীসকল, আজি ইমানখিনিয়ে আছিল কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন আনচাৰ। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট কৰি দিব, চেনেলটোত যদি প্ৰথমবাৰৰ বাবে আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'বলৈ নাপাহৰিব। পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম, ধন্যবাদ।